এই ফটেজটো দেখি চাগে আপুনিও মোৰ দৰে আচৰিত হৈছে আৰু এইটো আচৰিত হ'বলগীয়া কথাই কাৰণ আমি এনেকৈ বান্দৰকে উঠা দেখিছোঁ হয় মানুহো উঠিব পাৰিব কিন্তু কিবা এটাতো ছাপৰ্ট লাগিব অৰ্থাৎ ছেফটি লাগিব কিন্তু এই মানুহজনে একো ছেফটি নোহোৱাকৈ এচোন থিয় ৱালখনৰ ওপৰত উঠি গৈছে চ' জানো আহক এই অদ্ভুত ব্যক্তিজনৰ বিষয়ে এই ব্যক্তিজনৰ নাম হৈছে জ্যোতি ৰাজ কিন্তু তেওঁৰ এই কাৰনামাবোৰৰ বাবে মানুহে তেওঁক মংকি কিং বুলিও কয় তেওঁৰ ঘৰ হৈছে ভাৰতৰে কৰ্ণাটকাত আৰু তেওঁ হৈছে এজন প্ৰফেচনেল ক্লাইম্বাৰ তেওঁ এনেকুৱা এজন একমাত্ৰ ব্যক্তি যে থিয় ৱাল ওখ পাহাৰ পাথৰত একো সহায় আৰু একো ছেফটি নোহোৱাকৈ উঠি যাব পাৰে জ্যোতি অৰ্থাৎ মংকি কিঙৰ সকলোতকৈ ডাঙৰ এচিভমেণ্টটো হৈছে তেওঁ কৰ্ণাটকাত থকা ইণ্ডিয়াৰ ছেকেণ্ড লাৰ্জেষ্ট ৱাটাৰফল জক ফল যিটো 830 ফুট ওখ হয় সেইটো কাৰো হেল্প নোলোৱাকৈ অৰ্থাৎ কোনো ছেফটি গিয়াৰ নোহোৱাকৈ সফলতাৰে ক্লাইম কৰিছিল আৰু সকলোতকৈ আচৰিত কথা এইটো যে তেওঁৰ সকলোতকৈ ডাঙৰ সপোনটো হৈছে 2722 ফুট ওখ বুৰ্জ খালিফা অৰ্থাৎ পৃথিৱীৰ সকলোতকৈ ওখ বিল্ডিংটো ক্লাইম কৰা সঁচাই আচৰিত নহয়নে বাৰু আৰু আপুনি আগত এই ব্যক্তিজনৰ বিষয়ে জানিছিল নে মোক সেইটো কমেণ্ট বক্সত জনাব আৰু যদি ভিডিঅ'টো চাই আপুনি ভাল পালে বা এই ভিডিঅ'টোৰ পৰা কিবা শিকিব পাৰিলে তেন্তে ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব থেংক ইউ বাই বাই টেক কেয়াৰ